Hello student, মই সোহেল sir আৰু আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ B.Ed এন্ট্ৰেন্স এক্সামিনেশ্যনৰ পেপাৰখন আৰু তাৰে জিকেৰ পাৰ্টখিনি আজি আমি ডিসকাস কৰিম ইয়াতে 2023 পেপাৰখন এই বছৰৰ পেপাৰখনৰ পৰা। সো তোমালোকৰ ফাৰ্স্ট কোৱেশ্চনটো আছে জিকেৰ পাৰ্টৰ পৰা। জিকে আৰু কাৰেন্ট এফেয়াৰ একেলগে থাকে আৰু এইটোৱে তোমাৰ কোৱেশ্চন পেপাৰৰ বাল্ক পাৰ্ট, মানে ইয়াৰ পৰা মোষ্ট অফ দা কোৱেশ্চন ইয়াতে মানে থাকে। সো আমি স্টাৰ্ট কৰো। 37 পৰা স্টাৰ্ট হৈছে তোমালোকৰ পেপাৰ এইটো। So, tomorrow first question to is which of the following is the major habitat of state tree and state bird of Assam? So, Assam state bird aru tomar ei state tree to kunkhon uddanot ba tomar kunkhon yate tolat parkore naam dia goise kunkhon parkot ase. So, eitu moi marker on korisu. So, এইটো এনসাৰ হৈ যাব তোমালোকৰ কাজিৰঙা। কাজিৰঙা নেশ্যনেল পাৰ্কত এই দুটাই পোৱা যায়, অসমৰ ষ্টেট ট্ৰী আৰু ষ্টেট বাৰ্ড দুটাই কাজিৰঙা নেশ্যনেল পাৰ্কত আমি পাই যাওঁ। সো এইটো আছিলে 38 নম্বৰত কৈছে যে হুইচ অফ দা ফলোইং ইজ নট এ ক্লাছিকেল ডান্স ফৰ্ম অফ ইণ্ডিয়া। সো ক্লাছিকেল ডান্স বিলাক কোনটো, এইবিলাকৰ লিষ্ট থাকে, তোমালোকে চাৰ্ট কেইটা মুখস্থ কৰি ল'বা। ক্লাছিকেল ডান্স, ফোক ডান্স, সো এইবিলাকৰ লিষ্ট থাকে। ইয়াৰে ভিতৰত তুমি যদি চোৱা মণিপুৰী, কথাকলি, সত্ৰিয়া এইবিলাক সব ক্লাছিকেল ডান্স হয় এটা ষ্টেটৰ, কিন্তু গাৰবাটো তোমাৰ কি হয় গুজৰাটৰ এটা ফোক ডান্স হয়। সো এইটোৱে তোমাৰ ক্লাছিকেল ডান্স নহয়। সো এইটোৱে এনসাৰ হৈ যাব। 39ত কৈছে হুইচ অফ দা ফলোইং ইজ আৰ দা ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইট ইন আসাম। অসমত ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে চিনাক্ত কৰা ইয়াৰে কোনকেইটা আছে। সো ফাৰ্ষ্ট কৈছে তোমাৰ কামাখ্যা এইটো আছে, মানাস নেশ্যনেল পাৰ্ক এইটো হয়, পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী এইটো আছে আৰু সাতৰাছ অফ মাজুলী। সো ইয়াতে তোমাৰ সবকেইটাই হ'ব। সো অপশন ডি টু অল অফ দা এবাভ হৈ যাব। নেক্সট 40 নম্বৰত কৈছে ফ্ৰম হুইচ কাণ্ট্ৰি ডিড ইণ্ডিয়া এজিউম দা G20's প্ৰেচিডেন্সি অন দা 1st of December 2022। সো 2022 চনত হোৱা G20ৰ যেটো সামিট হৈছিলে এইটোৰ প্ৰেচিডেন্সি যে ইণ্ডিয়াই লৈছিলে এইটো কোনটো কাণ্ট্ৰিত হৈছিল। সো এইটো হৈ যাব তোমাৰ যাই পেলাই জাপান। অপশন সি টু হ'ব জাপান। Next 41ত সুধিছে the ratio of dimension, width and length of in national flag of India। ভাৰতৰ যেটো ৰাষ্ট্ৰীয় পতাকা আছে সেই পতাকাৰ তোমাৰ ডাইমেনশন সুধিছে, ডাইমেনশনৰ ৰেশিও সুধিছে। যদি তোমাৰ পথালিকে তোমাৰ কিমান থাকিলে দীঘে কিমান থাকিল। সো এইটো 2:3 হয়। যদি তোমাৰ প্ৰস্থটো width যেটো আছে পথালিকে যদি তোমাৰ 2 আছে 2 ফুট বা 2 মিটাৰ যেনেকৈ নধৰা কিয় তেনেহলে তোমাৰ লেন্থ সেই হিচাপে 3 ফিট বা 3 মিটাৰ বা যেনেকৈ যেটো মাপ লোৱা হেনেকুৱা হ'ব। সো এইটো 2:3 এইটো হৈ যাব অপশন। 42 নম্বৰ তোমালোকক কি কৈছে যে ব্ৰজাৱলী ল্যাঙ্গুৱেজ ইউজড ইন অংকীয়া নাট ইজ এ মিক্সচাৰ অফ হুইচ টু ল্যাঙ্গুৱেজ। সো অংকীয় নাটত যেটো তোমাৰ ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰা গৈছে সেই ভাষাত কি কি ভাষা মিক্স হৈ আছে। সো এইটো অবভিয়াসলি তোমালোকে অসমীয়াত পাই আছা এছামিজ এণ্ড মৈথালী। সো এইটো অপশন বি টু হৈ যাব। দেন 43 নম্বৰত কৈছে তোমালোকে দা ড্ৰাফট নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক অফ স্কুল এডুকেশ্যন provides framework for children of which age group। So এইটো 3 to 18 এইটো ফাৰ্স্ট অপশনতে আছে 43 নম্বৰত 3 to 18 লৈ এইটো ডিজাইন কৰা গৈছে। Then 44 তোমালোকক মিলাব দিছে কি কৈছে যে amendment of Indian constitution and their related objective are given as। So ইয়াতে তোমালোকৰ কনস্টিটিউশনৰ হেৰি দিছে, এমেন্ডমেন্টটো দিছে আৰু তাৰ ৰিলেটেড অবজেক্টিভ কেইটা দিছে ৰাইট সাইড। তোমাক সুধিছে ফাইন্ড দা কাৰেক্ট মেচ। সো ইয়াতে তিনিটাই ভুল হৈ আছে, এটা কাৰেক্ট হৈ আছে। তোমালোকক কাৰেক্টটো সুধিছে কোনটো হ'ব। এইটো তোমাৰ 22 এমেন্ডমেন্টত সুধিছে যে ৰিডিউস এজ ফ্ৰম ভোটিং ৰাইট ফ্ৰম 21 to 18। সো 22 এমেন্ডমেন্ট যেটো আছিলে কনস্টিটিউশনৰ তাতে তোমাৰ এইটো হসাই কৰা গৈছিলে তোমাৰ ভোটিং এজ যেটো আছিলে ভোটিং ৰাইটৰ এজ যেটো 21 পৰা 18 লৈ কৰি দিয়া গৈছিলে। সো এইটো অপশন 1 এ হৈ যাব। সো তোমাৰ অপশন 22 নহয় এইটো 4 লৈকে আছিলে। সো provides rights of education until the age of 14। সো এইটো 1 to 4 হে আছিল। নেক্সট 65 এমেন্ডমেন্টত তোমাক কি কৈছে 65 এমেন্ডমেন্ট 86 এমেন্ডমেন্ট আৰু 92 এমেন্ডমেন্ট আৰু তাৰে ৰিগাৰ্ডিং ৰিলেটেড অবজেক্টিভ কেইটা কি কি আছে ইনক্লুড বড়ো, ডোগৰী, সান্তালী and Maithili as official language আৰু থাৰ্ডত আছে provision of autonomous states within the state of Assam।
সো এইকেইটা আছিলে, এইকেইটা মিলাব দিছে কোনটো এমেণ্ডমেণ্ট কোনটো হয়। এতিয়া 1 নম্বৰটো 4 এইটো গম পাই গ'লো। দেন তোমাৰ বি নম্বৰটো 65 এমেণ্ডমেণ্টৰ এইটো কি হৈ যাব, এইটো আছিলে তোমাৰ ৰিডিউচ এজ অফ ভোটিং ৰাইট ফ্ৰম 21 to 8। সো এইটো হৈ গ'ল, এইটো আছিলে। আৰু তোমাৰ 68 এমেণ্ডমেণ্টত প্ৰভিজন অফ অট'নমাছ ষ্টেট উইথিন দ্য ষ্টেট অফ আছাম এইটো হ'ব, আৰু বাকী এইটোৱে হৈ যাব। এতিয়া ইয়াৰ লগত মিলাটো অপশ্যনৰ পৰা বাছি ওলালে তোমাৰ হৈ যাব, অপশ্যন 1তে আছে এইটো, অপশ্যন 1টোৱে হৈ যাব। নেক্সট 45 নম্বৰ সুধিছে যে ফেমাছ বুকছ এণ্ড ৰাইটাৰ্ছ আৰ গিভেন। তোমাৰ ইয়াতে লেফ্ট চাইডে বুকৰ নাম দিছে, কিতাপৰ নাম দিছে ফেমাছ, আৰু তোমাৰ ৰাইট চাইডে দিছে তোমালোকৰ ৰাইটাৰৰ নাম কেইটা। এতিয়া আমি কি কৰিব লাগে, কোনকেইটা শুদ্ধ হৈ আছে সেইকেইটা আমি বাছি ওলাব লাগে। তোমাৰ চবকেইটা ইয়াতে কিতাপৰ ৰিগাৰ্ডিং যিকেইটা নাম দি আছে সেইকেইটা কাৰেক্ট নহয়। এতিয়া কাৰেক্ট কেইটা তুমি বাছি ওলাব লাগে। এতিয়া চোৱা, অলংকানন্দা এইটো কোনে লিখিছিলে, এইটো নলিনীৱালা দেৱী, এইটো ঠিকে আছে বাৰু, এইটো ঠিকে আছে। তাৰপিছত তোমাক কৈছে অঘৰী আত্মা কাহিনী, অঘনী আত্মাৰ কাহিনী এইটো কোনে, এইটো নাগেন শইকীয়া দিছে, কিন্তু একচুৱেলি এইটো নাগেন শইকীয়া নহয়, এইটো তোমাৰ ছাইদ আব্দুল মালিকহে আছিলে, এইটোতো মিলা নাই, এইটো বাদ দিয়া। দেন পিতা পুত্ৰ কোন লিখিছিলে, হোমেন বৰগোহাঁই, এইটো ঠিকে আছে। বাকী আন্ধাৰত নিজৰ মুখ, চ' এইটো আছিলে তোমাৰ নগেন শইকীয়া, এই দুটা ওলোটাকে দিছে, এইকেইটা কাৰেক্ট নহয়। চ' কাৰেক্ট তোমাৰ 1 আৰু 3হে হয়, কিন্তু অপশ্যনত 1 আৰু 3 দিয়াকে নাই, এইটো অপশ্যনত মিষ্টেক হৈছে, 1 আৰু 3 দিয়াকে নাই। অপশ্যন 2টো চিমিলাৰ আছে এনেকুৱা, অপশ্যন 2টোত নহ'লে 4টো এটা কাৰেক্ট আৰু 2টো এটা কাৰেক্ট আছে। চ' এইটো যদি এনেকুৱা কিবা হয় যে অপশ্যনত ঠিক উত্তৰ নাই, এইটো মাৰ্ক চবকে দি দিয়া যায়। চ' এনে কাৰেক্টটো 1 আৰু তোমাৰ 3হে হ'ব। দেন 46 নম্বৰ দিছে নেম অফ দ্য 5 ইণ্ডিয়ান ষ্টেটছ আৰ গিভেন এজ। চ' 46ৰ এইটো দিছে তোমাক 5টা ভাৰতৰ ৰাজ্যৰ নাম দিছে, আৰু সুধিছে এৰেঞ্জ দেম ফ্ৰম লাৰ্জেষ্ট ইন পপুলাৰিটি টু পপুলেশ্যন টু স্মলেষ্ট ইন পপুলেশ্যন এজ পাৰ 2021 চেঞ্চাছ। চ' আমাৰ লাষ্ট চেঞ্চাছ 2021 হয়, তাৰপিছত আৰু চেঞ্চাছ হোৱাই নাই। এই চেঞ্চাছ মতে তোমাৰ কোনটো ষ্টেটৰ চবতকৈ হায়েষ্ট পপুলেশ্যন আছে আৰু কোনটো আটাইতকৈ লয়েষ্ট। চ' তোমাৰ হায়েষ্ট টু লয়েষ্ট, লাৰ্জেষ্ট টু স্মলেষ্টলৈকে তুমি মিলাব লাগে, ক্ৰমত আনিব লাগে। চ' উত্তৰ প্ৰদেশ এইটো আমি জানো যে হায়েষ্ট পপুলেটেড ষ্টেট হয় আমাৰ ভাৰতবৰ্ষৰ। চ' 2টো আগত আহিব, আগত লিখি ল'লো। নেক্সট তোমাৰ উত্তৰ প্ৰদেশৰ পিছত তোমাৰ একচুৱেলি মহাৰাষ্ট্ৰ হয়। মহাৰাষ্ট্ৰ আৰু বিহাৰৰ বহুত ক্লজ হয়, মহাৰাষ্ট্ৰৰ প্ৰায় 112 মিলিয়ন আৰু বিহাৰৰ প্ৰায় 104 মিলিয়ন। চ' নেক্সট মহাৰাষ্ট্ৰই আহে, 2ৰ পিছত 4 আহে। চ' অপশ্যন কেইটা চোৱা, 2ৰ পিছত 4 অহা অপশ্যন কিন্তু মাত্ৰ এটাই আছে, সেইটো চি আছে। 2ৰ পিছত ইয়াতে 3 অহা আছে, 4 নাই। চ' যিহেতু এটাই আছে, তোমাৰ লগে লগে এইটো হৈ যাব, বাকীকেইটা ষ্টেজ তুমি চাবই নালাগে, কি আছে নাছে এইবিলাক চোৱাৰ দৰকাৰ নাই, কাৰণ প্ৰথম দুটা মিলা মাত্ৰ এটাই অপশ্যন আছে। নেক্সট 47 নম্বৰ তোমাক কৈছে নেম অফ দ্য চাইণ্টিষ্ট এণ্ড ইনভেনশ্যন আৰ গিভেন এজ। তোমাৰ লেফ্ট চাইডে চাইণ্টিষ্টৰ নাম দিছে, ৰাইট চাইডে ইনভেনশ্যনৰ নাম দিছে, কি কি আৱিষ্কাৰ হৈছে, কি উদ্ভাৱন হৈছে তাৰে নাম দিছে। এতিয়া তোমালোকক মিলাব লাগে। চ' গ্ৰাম বেলে কি কৈছিলে, অবভিয়াছলি টেলিফোন আৱিষ্কাৰ কৰিছিলে, এইটো তোমাৰ হেৰি হৈ যাব, 2 হৈ যাব। তাৰপিছত তোমাৰ কি আছে, মেৰী কিউৰী ৰেডিঅ' এক্টিভিটি আৱিষ্কাৰ কৰিছিলে। দেন তোমাৰ থমাছ এলভা এডিছন আৰু থমাছ এডিছনে কিন্তু বহুত বস্তু আৱিষ্কাৰ কৰিছিলে দেই। চ' সেইটোত কেতিয়াবা কনফিউজ হ'ব পাৰে যে ফোনোগ্ৰাফ আৰু কিবা কিবি আছে, থমাছ এলভা এডিছনে বহুত আৱিষ্কাৰ কৰিছিলে। চ' আমি যদি এইটো এৰি চিধা ডি নম্বৰটো গ'লো হয়, উইলিয়াম ৰনজেনৰ আমি জানো যে এক্সৰে আৱিষ্কাৰ কৰিছিলে। চ' থমাছৰ আপনা আপনি ওলাই যায়। চ' এইকেইটা মিলাই চালে এতিয়া আমি কোনকেইটা পাম, ইয়াৰে যদি প্ৰথম দুটা মিলাই চালো হয় আমাৰ এনচাৰ তাতে পাই গ'লো। চ' তোমাৰ গ্ৰামবেল 2 A2 B1 অনলি D হে আছে। চ' এইটোৱে কাৰেক্ট এনচাৰ হৈ যাব, বাকীকেইটা কৰাৰ দৰকাৰ নাছিলে একচুৱেলি। নেক্সট 48 নম্বৰ হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়া টু উইন এন অস্কাৰ এৱাৰ্ড অফ এনি কেটেগৰী। চ' ইয়াৰে অপশ্যন কেইটাৰ ভিতৰৰ পৰা কোনে প্ৰথমে অস্কাৰ পাইছিলে যিকোনো কেটেগৰীয়ে নহওক কিয়। চ' এইটো কি হৈ যাব 48 নম্বৰ, এইটো হৈ যাব তোমাৰ এইটো কি আছে, ভানু আথিয়া হৈ যাব, তেওঁ প্ৰথমে আছিলে অস্কাৰ বঁটাটো পোৱা। নেক্সট 49ত সুধিছে যে তোমাৰ থাৰ্ড খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ 2023 was held at
সো তোমাৰ থাৰ্ড খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেম 2010 চনৰ এই বছৰ ক'ত পতা হৈছিলে এইটো হৈ যাব তোমাৰ অপচন বি দিল্লীত পতা হৈছিলে এইটো নেক্সট 50 নম্বৰ হু অন দ্য অৰেঞ্জ কেপ ইন IPL 2023 এই বছৰত তোমাৰ অৰেঞ্জ কেপ কোনে জিকিছে তোমাৰ অৰেঞ্জ কেপ জিকাৰ কাৰণে হাইষ্ট ৰান কালেক্ট কৰিব লাগে IPL-ত যিনে সবতকৈ বেছি ৰান থাকিব তেওঁ অৰেঞ্জ কেপ পায় সো ইয়াৰ ভিতৰত অবভিয়াছলি তোমাৰ যিবিলাক টিম একদম শেষলৈকে যাব সেইবিলাক টিমৰ পৰা যদি কোনোবাই ৰান ভালকে তুলি আছে তেৱে হৈ যায় সো ইয়াৰ ভিতৰৰ পৰা তোমাৰ শুভমান গিলে পাইছিলে শেষত যাই পিনে শেষৰ তেৱে পাইছিলে অৰেঞ্জ কেপ আৰু গুজৰাট টাইটেনৰ পৰা আছিলে নেক্সট 51ত আছে হুইচ প্লেয়াৰ বিকাম দ্য ফাৰ্ষ্ট উমেন প্ৰেচিডেণ্ট অফ দ্য ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যন সো 51ত এইটো হৈ যাব তোমাৰ পিটি উষাৰ নাম আছে তেওঁ হৈছিলে তোমাৰ প্ৰথম মহিলা আছিলে প্ৰেচিডেণ্ট অফ দ্য ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যন 52ত হৈছে দ্য অথৰ অফ দ্য বুক ইয়াত এখন অৰণ্য আছিল ইয়াৰ অথৰটো কোন হয় সো এইটো অপশ্যন এটোতে আছে অনুৰাধা শৰ্মা পূজাৰী অপশ্যন এইটোৱে হৈ যাব এইৰ ওপৰত আৰু কুৱেশ্যন পাবা তোমালোকৰ নেক্সট 53ত হৈছে যে ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন ৰেছলাৰ টু উইন গ'ল্ড ইন এছিয়ান কাপছ এছিয়ান গেমছত কোনগৰাকী মহিলা ৰেছলাৰে ফাৰ্ষ্ট গ'ল্ড পাইছিল সো এইটো 53 নম্বৰত হৈ যাব তোমাৰ অপশ্যন কেইটা কি আছে সাক্ষী মালিক মেৰী কম লগ্না বৰগোহাঁই দীনেশ ফোগাট এইটো দীনেশ ফোগাট হৈ যাব দীনেশ ফোগাট দেন 54 নম্বৰ তোমাক হৈছে প্ৰেক্টিচ হুইচ উইল নট কনজাৰ্ভ LPG in your kitchen সো এইটো এটা লজিকেল কুৱেশ্যন দিছে তোমালোকৰ যে তলত দিয়া পদ্ধতিৰ ভিতৰত কোনটো পদ্ধতিয়ে তোমাক LPG বচোৱাত সহায় নকৰে মানে বাকি কেইটা তুমি যদি মেথড অৱলম্বন কৰা তোমালোকৰ গেছৰ ৰেহাই হ'ব বচত হ'ব কিন্তু ইয়াতে এনেকুৱা এটা অপশ্যন আছে যেটো নেকি তুমি অৱলম্বন কৰিলে তোমাৰ কোনো ধৰণৰ LPG মানে ৰেহাই নোপোৱা খৰচ হৈ থাকিব সো অপশ্যন কেইটা বহি চাও soaking dal for some time before cooking সো ৰান্ধাৰ আগতে কুক কৰাৰ আগত তোমাৰ কি যদি দালি চক কৰি থোৱা পানীত তিয়াই থোৱা তাতে তোমাৰ LPG অলপ ৰেহাই হয় কাৰণ ভিতৰত যদি পানী সোমায় সেইটো বস্তু সোনকালে বইল হৈ যায় দেন অপশ্যন বি টু কিপিং দ্য ভেজিটেবল চপড বিফৰ লাইটিং দ্য গেছ ফৰ কুকিং সো তোমাৰ ৰান্ধাৰ কাৰণে গেছ জ্বলোৱাৰ আগতে তুমি চব্জি চব মানে কাটি পেলাই থৈ দিছা তুমি গেছ জ্বলাই পেলাই এইটো কাটিছা অলপ সেনেকে কৈছা সেনেকে কৰিলে তোমাৰ গেছটো এনে যাব তাতে কোনো ৰেহাই নহয় সো আগতেকে কাটি থলে এইটো তোমাৰ গেছৰ ৰেহাই কৰিব দেন চি নম্বৰত কৈছে কুকিং ফুড ইন এ প্ৰেছাৰ কুকাৰ সো অবভিয়াছলি এইটো গেছ বচায় প্ৰেছাৰ কুকাৰত সোনকালে তোমাৰ পকি যায় খানাটো ভাতে কৰা বা দালিয়ে কৰা দেন ডিত কৈছে কুকিং ফুড এন অপেন পেন কেপ্ট অন এ ল' ফ্লেম সো তুমি যদি গেছটো কমকে দি থৈ দিছা কমকে জ্বলি আছে আৰু তোমাৰ পেনটো যদি ঢাকনি মাৰা নাই তুমি খুলি থৈ দিছা তাতে কিন্তু তোমাৰ গেছৰ কোনো ৰেহাই নহয় গেছ তোমাৰ পুৰা জ্বলিব কাৰণ যদি তুমি কিবা বস্তু ঢাকি দিয়া ভাপত দি সোনকালে মানে বইল হৈ যাব বা কুক হৈ যাব ঢাকি নথলে কিন্তু তাতে ৰেহাই নহয় সো অপশ্যন ডি টো কাৰেক্ট হৈ যাব 55th নম্বৰ হৈছে হুইচ অফ দ্য ফলোইং আৰ দ্য কেৰেক্টাৰিষ্টিক অফ হায়াৰ এডুকেশ্যন এজ পাৰ নেশ্যনেল এডুকেশ্যন পলিচি সো নেশ্যনেল এডুকেশ্যন পলিচি মতে ইয়াৰে কোনটো হায়াৰ এডুকেশ্যনৰ কেৰেক্টাৰিষ্টিক এক নম্বৰত কৈছে মাল্টি ডিচিপ্লিনাৰী ইন নেচাৰ 2 নম্বৰ provision of multiple entry and exit provision of education for international understanding তাৰপিছত 4 নম্বৰত কৈছে provision of honors and research in undergraduate level so ইয়াতে সবকেইটাই আছে any bit so এইটো অপশ্যন D2 হৈ যাব D2 সবকেইটা আছে 56 নম্বৰত কৈছে which one of the following Assamese leaders participated in Dandi Yatra of Mahatma Gandhi in 1930 সো 1930 চনত মহাত্মা গান্ধীয়ে যে দাণ্ডি যাত্ৰা কৰিছিলে তাতে অসমৰ পৰা মানে অসমীয়া কোনজন মানুহ তাতে লগ দিছিলে দেউ সো ইয়াতে আছে গোপীনাথ বৰদলৈ উমেন কুমাৰ দাস তাৰপিছত লীলাধৰ বৰুৱা তাৰপিছত চন্দ্ৰধৰ বৰুৱা এইটো লীলাধৰ বৰুৱাই হয় অপশ্যন চি টো হৈ যাব এইটো হিষ্টৰীৰ পৰা আহিছে মডাৰ্ণ হিষ্টৰীৰ পৰা তাৰপিছত আছে তোমাৰ 57 which of the following amendment of constitution confirms the reservation of 10% seat in education institute for economically weaker section EWS ৰ কাৰণে ৰিজাৰ্ভ যে থাকে 10% seat এইটো কোনটো এমেন্ডমেন্টত আহিছে 57 ৰ এইটো হৈ যাব তোমাৰ 103 amendment of constitution
Constitution. 58 number question, which of the following state of India share their boundaries with Myanmar? So Tripura to share কৰে তোমাৰ অৰুণাচল প্ৰদেশৰ ইফালৰ পৰা আহি ইয়াতে টাচ হৈ যায় মিয়ানমাৰৰ লগত তাৰপিছত তোমাৰ নাগালেণ্ডো টাচ কৰে মণিপুৰ সো ইয়াতে সবকেইটা হৈ যাব অপশন ডি টো হৈ যাব 1095 সুধিছে নাটু নাটু soundtrack of film RRR was awarded the best original song award at the 95th Academy Award in Los Angeles. Who was the composer of this song? So এইটো এই নতুন RRR মুভিখনৰ নাটু নাটু সঙৰ ওপৰত দিছে যে তোমাৰ 95th Academy Award যেটো আছে লস এঞ্জেলছত যেটো পাতিছিলে হেতু কোনে হে কৰিছিলে তোমাৰ কি কৈছে ইয়াতে হু কম্পোজ কৰিছে কম্পোজাৰৰ নাম সুধিছে এইটো তোমাৰ হিব এম কেৰাভানি এইটো আৰু এছ ৰাজামৌলি তেওঁ ডাইৰেক্টৰ আছিলে মস্কো বুলি সো এম কেৰাভাল্লি তেওঁ আছিলে সেই মিউজিকটো কম্পোজাৰ সঙৰ কম্পোজাৰ 60 নম্বৰ তোমাৰ সুধিছে যে এছামিজ পোয়েট নীলামণি ফুকন received 56 Janapith Award in the year 2021. He was awarded for কিহৰ কাৰণে তেওঁ এৱাৰ্ডটো পাইছিলে his book Gulapi Jamun Langa, his book Surya Henu Nami Abei Nidhi তাৰপিছত lifetime contribution to literature এইটোৱে হৈ যাব তোমাৰ C2 Then 61 number তোমাক সুধিছে name the Indian boxer who won gold medal in 2023 World Women Boxing Championship in 50 kg category. So 2023 চনত World Women Boxing Championship 50 kg category কোনে গোল্ড জিতিছিলে সো এইটো 61 নাম্বাৰত হৈ যাব নিখাত জাৰিনে জিকিছিলে এইটো দেন তোমাৰ তাৰ পিছৰ পৰা ইয়াতে আৰু মেথছ ষ্টাৰ্ট হৈ গ'ল সো এইখিনি আছিলে তোমালোকৰ জিকে আৰু কাৰেন্ট এফেয়াৰৰ পৰা জিকে কাৰেন্ট এফেয়াৰ মিক্স হৈ আহে এইটো তোমাৰ জিকে কাৰেন্ট এফেয়াৰ আৰু এডুকেশনৰ ওপৰতে বাল্ক পাৰ্টটো থাকে ম্যাক্সিমাম বস্তু থাকে বাকি তোমাৰ অলপ ম্যাথছ আৰু ৰিজনিংৰ পৰা আহিব আৰু ইংলিশটো থাকে সো এইখানে হেকাৰণে তোমালোকে জিকে আৰু এডুকেশন পাৰ্টটো ভালকে চাবা জিকে কাৰেন্ট এফেয়াৰ আৰু এডুকেশন